বিধানসভাত ডিজিটেল বাজেট। সেই বাজেটৰ দিনটোত সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বাজেটৰ বাবে পুৱাই বিধানসভাৰ সচিবালয়ত উপস্থিত হলহি মন্ত্ৰীগৰাকী। প্ৰথম অৱস্থাত মন্ত্ৰীগৰাকী বিধানসভাত দেখা গৈছিল এইযোৰ সাজত, কিন্তু প্ৰায় দুঘণ্টাৰ পিছত বিত্তমন্ত্ৰীক বিধানসভাত দেখা গ'ল আন এযোৰ পোচাকত। মুখ্যমন্ত্ৰীৰ সৈতে হাতত ডিজিটেল বাজেট লৈ বিধানসভালৈ যোৱা বিত্তমন্ত্ৰী দেখা গ'ল এই ৰূপত। বগা চাৰ্টৰ ওপৰত টাই আহোমৰ প্ৰতীক সম্বলিত এটা মুগাৰ কোট, আৰু এই কোট পিন্ধি কেইবাঘণ্টা ভাষণো দিলে। পিছে পোচাকযোৰৰ সন্দৰ্ভত সাংবাদিকে সোধাত তেওঁ কি ক'লে বাৰু? ৰাতিপুৱা দিছিলে, ভাল লাগি পিন্ধি আহিলে। একচুৱেলি এবাৰ মেডাম মেফিত মোক মাতিছিল, মই ত্ৰিপুৰাত থাকিবৰ কাৰণে আহিব নোৱাৰিলোঁ। তেতিয়া মোক এইটো দিয়া কথা আছিলে, আজি ৰাতিপুৱা ভাইটি এজনে বোলে দাদা তাৰ কাৰণে ৰেডি কৰি ৰাখিছিলোঁ লগ, মই গোটেইফালে পিন্ধি যাওঁ। উল্লেখযোগ্য যে বাজেট দাখিলৰ দিনটোত ইতিপূৰ্বেও মন্ত্ৰীগৰাকীক দেখা গৈছিল ভিন্ন পোচাকত। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।